ঘটনা সংঘটিত হৈছে লাওখোৱাৰ বৰুণগুৰিত। দমাই থোৱা কিছুমান শিলগুটিৰ পৰা ওলাইছে এক আচৰিত শব্দ। গাঁৱৰ মানুহে শব্দৰ উৎস বিচাৰি শিলৰ ওপৰত কাণ পাতিছে। উল্লেখযোগ্য যে জলসিঞ্চন বিভাগে কামৰ বাবে আনিছিলে শিলখিনি। শিলৰ পৰা ওলোৱা শব্দৰ খবৰ অঞ্চলটোত বিয়পি পৰাৰ লগে লগে সেই ঘটনা প্ৰত্যক্ষ কৰিবলৈ মানুহৰ সোঁত বৈছে অঞ্চলটোলৈ। ইতিমধ্যে স্থানীয় আৰক্ষী আহি তদন্ত আৰম্ভ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ডে আসাম।